Hey guys, what's up? সকলে ডিমান্ড লৈ আহিলো এই বস্তুটো কাৰণ সকলে লিখি আছিল যে আগৰ পোষ্টত কি দিয়া আছিল আৰু আপুনি পাব পাৰে 100 টকা এখন BMW এখন 40 লাখ টকা গাড়ী আৰু লগতে আছে বহুতখিনি গাড়ী আৰু তাৰ মাজতে এখন আছে টাটা হেৰিয়াৰ এইখনে হৈছে টাটা হেৰিয়াৰ আৰু দেখাই দিছো ভিতৰৰ পৰা খুলি পলে কিমান ধুনীয়া ফিচাৰ স্ক্ৰিন আছে মাত্ৰ 100 টকা যদি আপুনি পাই যায় কেনেকুৱা লাগিব মনটো কাৰণ সকলে সপোন ৰাখে এখন গাড়ী কিনাৰ আৰু চক কি ধুনীয়া ফিচাৰ 5 ষ্টাৰ সেফটি হতে টাটাৰ গাড়ী হয় আৰু ইয়াৰ টাটাৰ এলট্ৰজখন আছে হেৰিয়াৰখন আছে আৰু লগতে যিখিনি গাড়ী আছে মই লিষ্টখন দি দিছো পাব পাৰে 100 টকাত সমগ্ৰ অসমতে অনলাইন চিলিং আৰম্ভ হৈ গ'ল লগতে অফলাইনো হৈ আছে জেগা জেগা ডিষ্ট্ৰিবিউট দি থোৱা আছে আৰু নেক্সট লৈ আহিছো হুণ্ডাই শ্ব'ৰুমৰ পৰা হুণ্ডাই দুখন গাড়ী আছে এখন আছে ভেনু আৰু এখন আছে i20 আৰু এইখন হৈছে i20 যিখন পাব মাত্ৰ আপুনি 100 টকাত আৰু সকলোকে সম্পূৰ্ণকৈ দেখাই দিলোঁ 100 টকা কি কি বস্তু পাব গতিকে যদি আপুনি ল'বলৈ বিচাৰিছে অনলাইন সম্পূৰ্ণ কণ্টেক্ট নাম্বাৰ দি থোৱা আছে 4টা নম্বৰ সেইকেইটা নম্বৰ কল কৰিলে হ'ব আৰু অনলাইন ল'লে ল'ব লাগিব মিনিমাম 10টা আৰু বেলেগ বেলেগ ডিষ্ট্ৰিক্টত অলৰেডি চেলাৰ দি থোৱা আছে সকলো ডিষ্ট্ৰিক্টৰ চেলাৰখিনিৰ নাম তলত দি থোৱা আছে তাতে গৈ পেলাই কণ্টেক্ট কৰিব আৰু যদিহে আপুনি আজি এইটো ভিডিঅ' ইনফৰ্মেশ্যনখিনি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব কাৰণ খেলৰ সম্পূৰ্ণ আপডেট এইটো চেনেলতে পাই থাকিব।